পথৰুৱা পথেৰে জীৱনৰ বহুদূৰ আগুৱাই আহি উভতি চালো। অনুভৱ কৰিলো যেন কোনোবা এজন কাষত থাকিলে সাহস পাম আৰু আগুৱাই যাম। মোৰ এজন অনুৰাগী যিজনে মোৰ জীৱনৰ ঘাট প্ৰতিঘাত অতীত বৰ্তমান সকলো সামৰি হ'ব বিচাৰিছে মোৰ জীৱন সংগী। অকণমান জোনাক ভাল পাওঁ বুলি জানি গোটেই আকাশখনে মোৰ কৰি দিবলৈ বিচৰা তেওঁৰ সেই অন্তৰখন মই সঁচাকৈয়ে ভাল পাওঁ, তেওঁৰ মনটোক ভাল পাওঁ। শেষত তেওঁৰ কথাটো এৰলগৈ, অনুৰাগীৰ পৰা তেওঁ হৈ পৰিল মোৰ অনুৰাগ। অতীতৰ স্মৃতিবোৰ একোণত সামৰি জীৱনৰ উকাপথ আকৌ ৰঙীন কৰিবলৈ বিচাৰিছোঁ। জানেনে, ফাগুন মোৰ বৰ প্ৰিয়। উকা উৰুঙা ফাগুনত তেজ ৰঙা শিমলুজোপাই দি যায় জীয়াই থকাৰ অদম্য হেঁপাহ। সেয়ে ফাগুনৰ 9 তাৰিখে মোৰ উকা উৰুঙা জীৱনটো আকৌ ৰঙীন কৰিব ওলাইছোঁ। এই যাত্ৰাৰ প্ৰাক্ষণত আপোনালোকৰ পৰা বিচাৰিছোঁ অকণমান সঁচা মৰম আৰু আশীৰ্বাদ। এয়া আছিল অসমৰ মহময়ী অভিনেত্ৰী বৰষাৰাণী বিষয়া আৰু ভাস্কৰ বৰুৱাৰ আনুষ্ঠানিক বিবাহৰ কেইটামান বিশেষ মুহূৰ্তৰ দৃশ্য। বিবাহ অনুষ্ঠানটোত অভিনেত্ৰী বৰষাৰাণী বিষয়াই মেহেন্দী লগোৱা, উৰণীৰ বিপৰীতে দুপট্টা লোৱা, হিন্দী নৃত্য গীত বাজানা পৰিৱেশন কৰা আদি কাৰ্যক একাংশ লোকে গৰিহণা দিছে, কিয়নো এয়া অসমৰ প্ৰচলিত ৰীতি নীতি সংস্কৃতিত নপৰে। এই ক্ষেত্ৰত আপোনালোকে বাৰু কি ভাবে আমাক কমেণ্ট কৰি নিশ্চয় জনাব। যদি ভিডিওটো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।